অসম বিধানসভায় বাগপুর সাতকরা কান্দি সেতু নিয়ে প্রশ্ন উত্থাপন করলেন বিধায়ক করিম বিধায়কের প্রশ্ন ছিল বাগপুর থেকে সাতকরা কান্দি যাওয়ার পথে বরাক নদীর উপরে সেতু নির্মাণের জন্য দেওয়া প্রস্তাবটি বর্তমানে কি পর্যায়ে আছে বাগপুর গোবিন্দপুর বাসকান্দি সহ বিভিন্ন অঞ্চলের মানুষের যাতায়াতের প্রতি লক্ষ্য রেখে খুব শীঘ্রই সেতু নির্মাণের জন্য কি ব্যবস্থা দেওয়া হবে উত্তরে বিভাগীয় মন্ত্রী জানান লোক নির্মাণ পথ বিভাগের অধীনে শুনানি সমষ্টির অন্তর্গত বাগপুর থেকে কান্দি যাওয়ার পথে বরাক নদীর উপরে সেতু নির্মাণ অতিরিক্ত তালিকায় অন্তর্ভুক্ত করা হয়েছে আর অনুমোদনের জন্য বিষয়টি বিবেচনাধীন হয়ে আছে মাননীয় মহোদয় মৌ শুনানি সমষ্টির ব্রিজ এই ব্রিজখন এরতে এডিশনাল লিস্টে অন্তর্ভুক্ত করা হয়েছে। মই আপনার দরিয়েতে মাননীয় মুখ্যমন্ত্রী মহোদয় আহ্বান কৰিব বিচাৰোঁ এই ব্ৰীজখনৰ গুৰুত্ব কৰিছিল ইয়াতে এটা ভিলেজ নহয় কেইবাটাও ভিলেজৰ হস্পিটেল যোৱাৰ ৰাস্তা হওক এডমিনিষ্ট্ৰেটিভ অফিচবিলাৰ কানেক্টিভিটিয়ে হওক আন একেবাৰে দুটা মানে দুটা জোন থাৰ্টি ওৱান নম্বৰ চাৰ্কুল আৰু সোণাইৰ লগত কানেক্টিঙৰ কাৰণে এইটো মানে অত্যন্ত ইম্পৰ্টেণ্ট আৰু চবতকৈ ডাঙৰ কথা হ'ল কোনো কানেক্টিভিটি নাগাৰ নাথাকাৰ কাৰণে এই অঞ্চলবোৰত বাঘপুৰ গোবিন্দপুৰ আলগাপুৰ নিয়াৰগ্ৰাম এই অঞ্চলৰ মানুহখিনিৰ হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত সাংঘাতিক অসুবিধা এজন ষ্টুডেণ্টৰ যদি কলেজ পাব লগা হয় ডিগ্ৰী ডিগ্ৰী কলেজ নাই এতিয়া মাননীয় শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী হেৰিত এখন স্কুল তাতে হায়াৰ ছেকেণ্ডেৰী জাষ্ট আপলিফট হৈছে হাইস্কুলৰ পৰা অকল হাইস্কুলেই আছিল হায়াৰ ছেকেণ্ডেৰী স্কুলেই নাছিল তো ডিগ্ৰী তাতে গৈ ড্ৰপ হয় মেট্ৰিকৰ পিছত ড্ৰপ ষ্টুডেণ্ট হাইয়েষ্ট এই অঞ্চলত হায়াৰ ছেকেণ্ডাৰীৰ পিছতো ড্ৰপ ষ্টুডেণ্ট হাইয়েষ্ট এই অঞ্চলত মোৰ অনুৰোধ এইটো হ'ল প্ৰায়ৰিটি বেচিছত বাঘপুৰ ছাত্ৰাখান্তি ব্ৰীজখন ল'ব লাগে আৰু হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ স্পেচিয়েল এফৰ্টত বৌধ ছাইডৰ ৰোডকেইটা ডাবল লিংক কৰা হৈছে অলৰেডি ছাত্ৰাখান্তিৰ ৰাস্তাটো ডাঙৰ হ'ল বাঘপুৰৰ ৰাস্তাটো বা গোবিন্দপুৰ পাছ বাঘপুৰৰ ৰাস্তাটো অলৰেডি কাম স্টার্ট হয়েছে তো একেবারে এই ব্রিজ অতি ইম্পর্টেন্ট ইভেন বাসখান্ডি পার্ট অফ লক্ষ্মীপুরের মানুষ নতুনকে নতুনকে ডিসি অফিস হয়ে আছে ইন্টিগ্রেটেড ডি সি অফিসে হোক মেডিকেল সুপার স্পেশালিটি হসপিটালে হোক মেডিকেল কলেজে হোক বা সোনাই টাউনতে হোক এই কারণে জিওগ্রাফিক থ্যাংক ইউদয় আমি মাননীয় লগত একমত যে এই দলংখন হ'ব লাগে আৰু এই দলংখন হ'ব লাগিলে যিটো আমাৰ আছাম ৰেজিলিয়েণ্ট ৰুৰেল ব্ৰীজ প্ৰ'গ্ৰেম যিটো আছে সেইটো ৱৰ্ল্ড বেংকৰ প্ৰজেক্ট গতিকে এই প্ৰজেক্টত যিটো আমাৰ ব্ৰীজ যিখিনি কৰিবলগা আছে সেই ব্ৰীজৰ ভিতৰত আপুনি যিখন ব্ৰিজৰ কথা কৈছে বৰাক নদীৰ ওপৰত সেই ব্ৰীজখন এইবাৰ মানে ছেকেণ্ড ফেজ যিটো আছে তাত সোমাই দিয়া হৈছে কিন্তু এটা কথা হৈছে কি এতিয়া মই এটা কথা কৈ থওঁ যে ৱৰ্ল্ড বেংকে যে এতিয়া পি ডলি ডিপাৰ্টমেণ্টৰ লগত কথা পাতিছিল তো ৱৰ্ল্ড বেংকে কৈছিল যে প্ৰিফাৰেল প্ৰিফাৰে বুলি আপোনালোকে ব্ৰিজবিলাক এশ মিটাৰ এশ মিটাৰ দৈৰ্ঘৰ ব্ৰীজ কৰিব তেখেতসকলে তেনেকৈ ৱৰ্ল্ড বেংকে পিডল ইউ লগত আলোচনাত সেই কথাখিনি কৈছিল কিন্তু আপুনি যিখন ব্ৰিজৰ কথা কৈছে সেইখন দৈৰ্ঘ আছে তিনিশ পঞ্চাছ মিটাৰ গতিকে যিটো ৱৰ্ল্ড বেংকৰ নন্মছ লমচটো এশ মিটাৰৰ পৰিৱৰ্তে তিনিশ পঞ্চাছ মিটাৰ হ'ল কিন্তু তথাপিও পি ডলি ডি গছ স্পেচিয়েল ৰিকুৱেষ্ট কৰিছে ৱৰ্ল্ড বেংকক যে এই ব্ৰীজখন ল'ব লাগে গতিকে আপোনাৰ গোটেই বিষয়টো এটা প্ৰায়ৰিটিৰ আছে ৱৰ্ল্ড বেংক স্কীমত আছেই থেংক ইউ বা হৈছে থেংক ইউ আৰু কিবা থাকিল অহা মাৰ্চৰ ভিতৰত এইখনৰ ফাউণ্ডেশ্যন ষ্ট'ল লে কৰাৰ বা কাম আৰম্ভ কৰাৰ সম্ভৱ হ'ব নেকি মই মাননীয় মাননীয় মান বিধায়কগৰাকীক মই কওঁ অধ্যক্ষ যে এইটো ৱৰ্ল্ড বেংকত আমি দিছোঁ এতিয়া ৱৰ্ল্ড বেংকৰ পৰা চেংচনটো আহিলে তেতিয়া আধাশিলা চাব লগে লগে গতিকে যদি ৱৰ্ল্ড বেংকে চেংচন নকৰে তেতিয়াতো আধাৰশিলা নহ'ব গতিকে আমাৰ পিডব্লিউ ডিপাৰ্টমেণ্ট চেংচন নকৰিতো আপুনি আৰু কিয় পি ডব্লিউ ডিপাৰ্টমেণ্টৰ পূৰা এফৰ্ট লগাই লগাইছে যাতে ব্ৰিছখন লোৱা হয় হ'ব চেংচন হ'লে যাব